যদি ভিডিওটো চাই ভাল লাগে লাইক কৰিব, কমেন্ট কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্রাইব কৰিব নাপাহৰিব। আমাৰ এই ৰাতিপুৱা সবজিৰ বজাৰ এয়া আনিলে। সবজিখিনি ধুই মই এতিয়া ৰ'দত দিলোঁ। এইখিনি কচ মাছ, এইখিনি মই এতিয়া ভাজি ল'ম। এতিয়া মই কণ বিলাহীৰে সৈতে ঢেকীয়া ভাজিম। কেনেকৈ ভাজো আপোনালোকক অকণমান দেখাম। জলকীয়া আৰু আদা নহৰু দি দুটো অকণমান ভাজি ল'ব লাগিব। এইখিনি কেইডখৰমান বিলাহী দি দিলোঁ। আঞ্জাখন খাবলৈ সোৱাদ হয়। ইয়াত এতিয়া মাছ দি দিলোঁ। আজি দুপৰীয়াৰ কাৰণে আঞ্জা ৰেডি হৈ গ'ল। এয়া জিকা আলু বনাইছোঁ মাছৰ সৈতে, এয়া মাছ ভাজি, এয়া কণ বিলাহীৰ সৈতে ঢেকীয়া ভাজি আৰু এয়া দালি।